সি মোক কৈছে আৰু সি হেনো বহুত চুমা খোৱা ঘৰ ছোৱালী হেনো সি হেনো বহুত চুমা খাব পাৰে সি তোমাৰ মামাক চিনি পাওঁ নহয় একো নহয় একো নহয় বুলি কৈ পিনে মোক চাকিলে মামা মামা মোক কোনো এইটো কোন জানো এইটো কোনো এইটো ইয় পপিয়া ভাগিন কি হলো এইটো কি কছ ভালকে কবা বুঝিয়ে নাই পোৱা তত ওলাই থাকোঁতে যে সেই তিনিআলিটো তত ঘৰলে সোমোৱা তিনিআলিটো যে মোক ৰখাই পিনে কোনে ৰখালে ন ছোৱালী এজনীয়ে ৰখাই পিনে মোক সুধিছে আৰু হেৰি ক'ত যোৱা বুলি সুধিছে ৰে মই কৈছোঁ আৰু মই মামাহঁতৰ ঘৰলৈ যাওঁ বুলি কৈছোঁ আৰু মোক সুধিছে কোন মামা বুলি কৈছে আৰু তোৰ কথা কৈছোঁ দে তহঁতৰ ঘৰলৈ যাওঁ বুলি কৈছোঁ আৰু তাৰপৰা মোক কৈছে হেৰি তোক চিনি পায় হেনো দে কেতিয়াবা কেতিয়াবা সেইফালে যাওঁ যে তোক মাতে হেনো চিনি পাওঁ তাৰপিছত মই কৈছোঁ আৰু অঁ হয় নেকি আপুনি চিনি পায় নেকি মামাক বুলি কৈছোঁ আৰু মই সিহঁতৰ ঘৰলৈ যাওঁ বুলি কৈছোঁ আৰু মোক কৈছে হেৰি আপুনি নক'বি বুলি কৈছে দেই তুমি বুলি ক'বা বুলি কৈছে আৰু মই কৈছোঁ অঁ হয় নেকি তুমি বুলি ক'ম নেকি বুলি কৈছোঁ আৰু অঁ আকৌ তুমি বুলি কৈছোঁ আৰু দেই তাৰপিছত আৰু হুচপুচ নাই ডাইৰেক্ট কৈ দিছে নহয় মোক হেৰি তোমাক ধুনীয়া লাগিছে দেই বুলি কৈছে আৰু ময়ো আৰু ৱাও মই ভাল পাইছোঁ আৰু বিয়াত বাৰু পাইছোঁ নহয় আকৌ ময়ো কৈ দিছোঁ হেৰি থেংক ইউ বুলি কৈছোঁ আৰু তাৰপিছত মোক আৰু কৈছে আৰু ৱেলকাম কৈছে ৱেলকাম কৰি পিনে এনেকৈ শুনাচোন কথাটো বুলি কৈছে আৰু মই কৈছোঁ কি বুলি কৈছোঁ আৰু এনেকৈ মোক কৈছে হেৰি তোমাৰ গালখন ইমান গুলুমুলু বুলি কৈ মই চুমাৰে খাই দিছোঁ জানো মই কৈছোঁ কি লাষ্ট বিচ মানে আপুনি এনেকৈ চুমা খাই দিছে বুলি কৈছোঁ দেই তাৰপিছত মোক কৈছে কি আপুনি নক'বা আকৌ বুলি কৈছে তুমি বুলি কোৱা আকৌ বুলি কি তুমি চুমি তুমি এনেকৈ মোক চুমা খাই দিব নালাগে নহয় গোটেই মানুহখনে চাই আছে বুলি কৈছোঁ দেই তাৰপৰা মোক কৈছে হেৰি তোমাৰ মামাক চিনি পাওঁ নহয় একো নহয় একো নহয় বুলি কৈ পিনে মোক যে আকৌ এটা গালত চুমা খাই দিছে তাৰপিছত মোৰ ডাইক খং উঠি গ'লে মই কৈছোঁ আৰু আপুনি কি ইমান বেয়া মানে এনেকৈ যে ডাইক চুমা খাই দিছে বুলি কৈছোঁ আৰু দেই তাৰপিছত সি মোক কৈছে আৰু সি হেনো বহুত চুমা খোৱা ঘৰ ছোৱালী হেনো সি হেনো বহুত চুমা খাব পাৰে সেই বুলি কৈ পিনে মোক ঘপকৈ হাতেৰে ধুই পিনে ইফালে দোকান এখন আছিলে দেই দোকানখনৰ পিছফালে নি हे प्रभु हे प्रभु हे हरि राम कृष्ण जगन्नाथ प्रेमानंद ये क्या हुआ ये भगवान क्या जुलुम है মই তাক ডাইৰেক্ট কৈ দিছোঁ দে মই কিন্তু তোক চাবি মামাক লগাই দিম বুলি ক'লোঁ দে সি মোক কৈছে সি ভয় নাখায় আনো সি আনো বহুত চুমা খোৱা ঘৰ ছোৱালী